একোলেণ্ডত কি ঘটিছে? একোলেণ্ডৰ পানী বিষাক্ত। নিউজ এইটিনৰ ধাৰাবাহিক বাতৰিৰ পিছত অৱশেষত গালৰিল প্ৰশাসনৰ একোলেণ্ডত প্ৰশাসনৰ অভিযান। জিলা উপায়ুক্তই গঠন কৰি দিয়া তদন্তকাৰী দলে একোলেণ্ডত প্ৰায় দুঘণ্টা ধৰি অভিযান চলালে। একোলেণ্ডৰ পানী আৰু অন্যান্য সা সুবিধা ব্যৱহাৰৰ বাবে অনুপযোগী বুলি অভিযোগ উত্থাপন কৰিছিল বিভিন্নজনে। অভিযোগৰ ভিত্তিত আৰু নিউজ এইটিনৰ ধাৰাবাহিক বাতৰিৰ পিছত শনিবাৰে অতিৰিক্ত উপায়ুক্ত ৰঞ্জিত কোঁৱৰৰ নেতৃত্বৰ এটা দলে একোলেণ্ডত চলালে অভিযান। অভিযানৰ পিছতেই একোলেণ্ডত বিভিন্ন ক্ষেত্ৰত আঁসোৱাহ থকাৰ কথা উল্লেখ কৰিছে উপায়ুক্তই। যোৱা বছৰ 17 চনৰ অক্টোবৰ মাহত এটা ইনকোৱাৰী হৈছিল, তাত কিছু ৰিকমেণ্ডেশ্যন কৰা হৈছিল, এইখিনি কিন্তু পালন কৰা হোৱা নাই। যিবিলাক ওখ ষ্ট্ৰাকচাৰবিলাকৰ যিখিনি তেওঁলোকৰ থাকিব লাগে নৰ্মছ, তাত বহুত শৰ্টকমিংছ আছে। পানীক লৈ খেলি মেলি আছে, ক্লৰিন মিহলি আছে, এতিয়াও আছে। শ্লাইডিং ওপৰৰ পৰা নামি অহাৰ কাৰণে যিটো পানী তেওঁলোকে ব্যৱহাৰ কৰে পিছফালৰ এটা পুখুৰীৰ পানী, গেলা পুখুৰী এটা। শনিবাৰে প্ৰশাসনৰ দলটোৱে পাৰ্কখনৰ পানীকে লৈ বিভিন্ন সা সুবিধাৰ আঁসোৱাহত পোৱা তথ্য প্ৰমাণৰ ভিত্তিত পৰৱৰ্তী সময়ত কামৰূপ মহানগৰ উপায়ুক্তই ব্যৱস্থা গ্ৰহণ কৰিব। জীৱন মানুহৰ সম্পত্তিৰ লগত কম্প্ৰমাইজ নহয়, গতিকেলৈ গোটেইখিনি এক্সপাৰ্ট মানুহ আমাৰ লগত আহিছে, তেওঁলোকৰে ৰিপৰ্ট দিব আমাক। যদি আইনসংগত নহয়, মানুহৰ স্বাস্থ্যৰ যদি হানিকৰ হয়, আমি অথৰিটিবিলাকে চৰকাৰে কিয় চলি থাকিবলৈ দিব? এনেকৈ নিদিয়ে, হয়তো তেওঁলোকৰ অনুজ্ঞাপত্ৰ বাতিল হ'ব পাৰে। ইফালে প্ৰশাসনৰ ভিতৰত অভিযান চলি থকাৰ সময়তেই একোলেণ্ডৰ বাহিৰত সৃষ্টি হ'ল অপ্ৰীতিকৰ পৰিস্থিতিৰ। নিৰাপত্তাৰ দায়িত্বত নিয়োজিত লোকে মহিলাক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগত উত্তপ্ত হৈ পৰে অঞ্চলটো। গুণ্ডামি তাৰমানে আপুনি তাত ক'লে আপুনি লাইনত থাকক, লাইনত আছো হা, মহিলা কেইজনী মানে আপুনি ঠেলি দিলে, কিয় ঠেলা নাই? মোৰ চকু আগত আপুনি ঠেলা আছে, আপুনি ঠেলিছে, আপোনালোকে ইয়াত গুণ্ডাগিৰি কিয় কৰিছে? একোলেণ্ডৰ সুইমিং পুলৰ বিষাক্ত পানীকে লৈ বিভিন্ন আঁসোৱাহৰ লগতে নিৰাপত্তাৰক্ষীৰ চৰম উদ্ভণ্ডালিৰ বাবে একোলেণ্ডৰ ভৱিষ্যতক লৈ সৃষ্টি হৈছে অনিশ্চয়তা। একোলেণ্ড উপভোগ কৰিবলৈ অহা বিভিন্নজনৰ অভিযোগৰ ভিত্তিত আৰু নিউজ এইটিনৰ ধাৰাবাহিক বাতৰিৰ পিছত আজি জিলা যি অতিৰিক্ত উপায়ুক্ত ৰঞ্জিত কোঁৱৰৰ নেতৃত্বত একোলেণ্ডৰ ভিতৰত চলিলে তদন্ত প্ৰক্ৰিয়া। তাৰ পিছতে তেখেতসকলে কৈছে যে বিভিন্ন ক্ষেত্ৰত যথেষ্ট অসুৱাস পাইছে, সেই অসুৱাসসমূহ যদি সত্য প্ৰমাণিত হয় তেতিয়াহ'লে ইয়াৰ বিৰুদ্ধে বিহিত ব্যৱস্থা ল'ব জিলা উপায়ুক্তই। একোলেণ্ডৰ পৰা কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে মই বিপুল বৰ্মন, নিউজ এইটিন অসম, নৰ্থ ইষ্ট।